পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। যে ৰাতিপুৱাৰ পৰাই আহিলোঁ, গতিকে দিনটো কি কৰোঁ কি নকৰোঁ দেখাই থাকিম। এতিয়া মই ৰাতিপুৱাৰ খোৱাৰ যোগাৰ কৰি আছোঁ, পিছত লগ পাই আছোঁ। এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি, অমলেট, ৰুটি, মিঠাই, চাহ। এতিয়া মই খাই লওঁ, পিছত লগ পাই আছোঁ। ছাগলী খাই দিবি এতিয়া বাজিছে 2:20। যিহেতু হোলী আহি আছে, দৌল আহি আছে, বহুত কাম আজৰিয়ে হোৱা নাই। ৰাতিপুৱা সেয়া খোৱাটো দেখুৱালোৱে, গতিকে তাৰপিছত পিঠাগুড়ি খুন্দিলোঁ। এতিয়া আৰু বহুত কাম বাকী আছে। কোনো মতে ভাতকেইটা বনাই আজৰি হৈছোঁ, কিন্তু আমাৰ ভাত খোৱাতে বহুত দেৰি হয়, সেইকাৰণে এতিয়া লৈছোঁ। এতিয়া 2:20, এয়া চিৰাৰ ফহা বুলি কয়, বাদাম, বুট, কাজু, খিচমিচ এনেকৈ বনাইছোঁ। এইখিনি খাই লওঁ, কাৰণ ভাত খোৱাতে কেইটা বাজে ঠিক নাই, আৰু মোৰ বহুত কাম বাকী আছে। আৰু এয়া লৈছোঁ চাহ, এইখিনি মই খাই লওঁ। আৰু কি কি কৰিব পাৰোঁ, এই বৃহস্পতিবাৰলৈকে আৰু কাম চলিয়ে থাকিব, আৰু পিছত লগ পাই আছোঁ। এতিয়া মই খাই লওঁ, অৱশ্যে খোৱাটো মই দেখুৱাওঁ দেই কেনেকুৱা হৈছে। এইটো খাই নাৰিকলৰ দিছোঁ মই, এইটো খাই মই বহুত বেছি ভাল পাওঁ। খাই লওঁ মই, পিছত লগ পাই আছোঁ। এতিয়া মই দি আছোঁ পানী, কাৰণ নতুন পকি পানী মাৰিব লাগে। এইখন চাইকেল, কৌটিটুকীয়া চাইকেল, মন হীরা দই সাইকেল না হয় কিলিঙা, মন হীরা দই সাইকেল না হয় কিলিঙা। এয়া আমার সাইকেল আহি গল, এতিয়া স্কুলত যাব লাগিব, পিছত লগ পাইছো। এইকেইটা আমার সাইকেল পার্টি, এই দুজনে নতুনকে লৈছে। বাবুয়ে কেতিয়া লৈছা? যোৱাকালি। তই? পৰহি। অসীমে লৈছে 2019ৰ 3 তাৰিখ, আৰু তই 18ৰ কেই তাৰিখ? 18ৰ 5 তাৰিখ। ই লৈছে 19ৰ 3 তাৰিখ, ই লৈছে 22ৰ কেই তাৰিখ? 14 তাৰিখ। নহয়, 22ৰ 13 তাৰিখ। গতিকে এতিয়া আমি গুড়া কুটিম, এয়া গুড়া ভাজি আছোঁ। এয়া আমাৰ ভাতৰ লগত আছে ভাত, পেটু ভাজি, মাছ ভাজি, এয়া হ'ল বন্ধাকবি, এয়া হ'ল আলু ভাজি, এয়া হ'ল বিলাহী, আৰু এয়া ভাত খাব লৈছোঁ। তাৰপিছতে আমি সান্দহ গুড়ি কুটাৰ বাবে এয়া মই ভাজি আছোঁ, আৰু খুৰী আৰু বাইদেউহঁতে খুন্দি আছে। এয়া আমাৰ পুৰণা পাকঘৰত মই গুড়া ভাজি আছোঁ, আৰু এয়া পিঠাগুড়িও ভজা হৈছে,
গতিকে চাই থাক। এয়া মই খোলা চাপৰি বনাম। এতিয়া সন্ধিয়া চাহৰ কাৰণে যিহেতু পিঠাগুড়ি খুন্দা হৈছে গতিকে আজি আৰু বেলেগ নাস্তা নবনাওঁ, খোলা চাপৰি পিঠাৰে আজি সন্ধিয়াটো চলাই দিওঁ। মই কেনেকৈ বনাই চাই থাক। ইয়াত অকণমান দিম মই নিমখ। খোলা চাপৰি পিঠা কেনেদৰে বনাওঁ দেখাওঁ, মই বেক কেমেৰাৰে দেখাইছোঁ, নহ'লে বহুত এন্ধাৰ যেন লাগে। এয়া নিমখ গুলি লৈছোঁ, নিমখ আৰু পিঠাগুড়ি পানী, গতিকে মই বেক কেমেৰাৰে দেখাইছোঁ। তাৱাখন গৰম হোৱাত মই ইয়াত দিছোঁ তেল। তেল অকণমান সৰহকৈ দিব লাগে, তেতিয়া খাই ভাল লাগে। ইয়াত ঢাকনিখন এতিয়া মই লগাই দিম। এতিয়া মোৰ হৈছে চাগে, অকণমান ঘূৰাই দিওঁ। হৈ গ'ল। এতিয়া বাজিছে ছয়টা চাৰে ছয়টা। এতিয়া মই খাব ওলাইছোঁ এয়া চাহ আৰু এয়া খোলা চাপৰি পিঠা আৰু মিঠাই। আজি যিহেতু পিঠাগুড়ি খুন্দা হৈছে, অহাকালি লাড়ু বনাম, পিঠা বনাম। আজি গুড়া কুটিলোঁ আৰু গুড়া মানে পিঠাগুড়ি কুটিলোঁ আৰু সান্দহ গুড়া বৰা চাউলৰ সেইটো অকণমান কুটিলোঁ, যিহেতু দৌল আহি আছে সকলোৱে ঘৰে ঘৰে শব্দ, আমাৰ ঘৰত যদি নুকুটো আধৰুৱা হ'ব, সেইকাৰণে অকণমান নিয়মটো পালন কৰিলোঁ। আমাৰ সন্মুখতে দৌল উৎসৱ হয়, সেইকাৰণে অকণমান যোগাৰ কৰাটো কৰ্তব্য, সেয়াই আৰু। মই আচলতে যিবিলাকে ডেইলি ব্লগ দিয়ে তেওঁলোকক মই আচলতে চেলুট জনাওঁ। ইমান কষ্ট হয় গোটেই দিনটো কেমেৰাটো লৈ থকা, আচলতে সম্ভৱেই নহয়। কিন্তু এনে ভাত চাহ ৰন্ধাটো বেলেগ, আমাৰ আৰু এক্সট্ৰা কাম থাকে যে সেইকাৰণে অকণমান দিগদাৰ হয়। আজিয়ে মোৰ বহুত দিগদাৰ হৈছে, মানে কি বাৰে বাৰে মোবাইলটো ল'ব লাগে এনে আৰু। গতিকে ৰাতিলৈ আৰু নেদেখাওঁ। আৰু ভিডিঅ'টো চাই কেনে পাইছে কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে আৰু যদি দিব লাগে তেনেকৈ মই দিম বাৰু, কষ্ট হ'লেও। গতিকে এতিয়া মই চাহ খাই লওঁ। ভিডিঅ'টো চাই ভাল পাইছে যদি লাইক কমেণ্ট কৰিব, আৰু এটি নতুন ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।